নমস্কাৰ প্ৰিয় বন্ধুসকল পুনৰ স্বাস্থলোঁ আপোনালোক সকলোৰে মোৰ প্ৰিয় টিউশ্যনলৈ চৌবন্সকল বহুত দিনৰ মূৰত আজি আকৌ ভিডিঅ' মাজলৈ আহিলোঁ চ' একচুৱেলি কি হয় মই এতিয়া যিহেতু ট্ৰেইনিঙত আছোঁ ন ট্ৰেইনিঙৰ সময়ত মানে ভিডিঅ' বনাবলৈ অকণমান অসুবিধা হয় তাৰ মাজতে মোৰ ফোনটো বহুত বেয়া আছিলে তো কি কৰিলোঁ মৃত্যম আহিলোঁ মৃত্যম মাহৰ পাছত এতিয়া যিহেতু এটা ফোন ল'লোঁ ত' ফোনটো লোৱাৰ পাছত এতিয়া আপোনালোকৰ কাৰণে ভিডিঅ' দিবলৈ চেষ্টা কৰিছোঁ ত' বহুত ল'ৰাই মোক কি হয় ইনষ্টাত কমেণ্ট কৰি আছিলে যে দাদা পি এইচ টিৰ এডমিট কাৰ্ড কেতিয়া আহিব পি এইচ টি কেতিয়া মানে হ'ব তাৰ বিষয়ে আপোনালোকে কওক এতিয়া মই মানে কি তাত যেতিয়া ট্ৰেইনিং চেণ্টাৰ আছিলোঁ তাত মানে সকলোবিলাক ক'ব অনুমান অসুবিধা হয় যেহেতু আর সেই কারণে কোবা নো তো আজ আপনাদের মাজে আইস আপনার পিএইচডি কতালেকা হোক তার বিষয়ে ক্লিয়ার করম আর একটা ইম্পর্টেন্ট কথা মানে ভিডিওর মাজ দিবলৈ চেষ্টা করি সেই ইম্পর্টে কথা যি অকলে মানে বয়স হওয়া নাই বা অকলে নতুন মানে চাকরির কারণে দিম বলে ভাবিছে কাৰণে কারণে ইম্পর্টেন্ট কথা হোক পারে তো আপনাদের শেষ লকে স্কিপ্টক ভিডিওটি চাই থাকবে চ' বন্ধুসকল থুলমুকৈ চমুকৈ কথাবিলাক ক'বলৈ চেষ্টা কৰিছোঁ তো আপোনালোকৰ যিহেতু পি এইচ ডি এম ই কাৰ্ডটো আগষ্ট মাহৰ মাজলৈকে হোৱাৰ সম্ভাৱনা খুবেই বেছি আছে তো হয়তো আপোনালোকৰ আগষ্ট লাষ্টত আপোনালোকৰ পি এইচ ডি হোৱাৰ সম্ভাৱনা আছে কিয়নো বন্ধুসকল চাওক মই যেতিয়া যোৱা বছৰ দিছিলোঁ তেতিয়া একমাহ পৰা ডেৰ মাহৰ ভিতৰত মানে কি আপোনালোকৰ এডমিট কাৰ্ড আৰু পি এইচ টি হৈ গৈছিলে গতিকে এইবাৰো তেনেকুৱা হ'ব এক মাহ আৰু ডেৰ মাহ খুব বেছি লাগিব পাৰে তাতকৈ বেছি নালাগে গতিকে আপোনালোকে প্ৰিপেৰেচন ভালকৈ চলাই থাকক আৰু এইবাৰতো আপোনালোকে গমেই পাইছে বহুত কম কাট অচ চিৰ ভাবিব নোৱাৰা মানে কি যোৱা বছৰ কাট অপ বহুত গৈছিলে পি এইচ ডি আৰু মেডিকেল এইবাৰতো পি এইচ ডি কাটআ ক'বলৈ গ'লে বহুত কম হৈছে গতিকে এবাৰ চাকৰি পোৱাৰ সম্ভাৱনা খুবেই বেছি আছে গতিকে যিসকলৰ নম্বৰ অকণমান ভাল আছে তেখেতলোকে প্ৰিপেৰেশ্যন ভালকৈ কৰক ত' এতিয়া ৰানিং কৰিবলৈ হৈ গ'ল ত' ভালকৈ প্ৰিপেৰেশ্যন কৰক আপোনালোকৰ মা দেউতাৰ সপোন যাতে পূৰণ হওক ত' আৰু এটা ইম্পৰ্টেণ্ট কথা আছিলে সেই ইম্পৰ্টেণ্ট কথাটো হ'ল আপোনালোকৰ মানে দুহেজাৰ ছাব্বিছ চনত আকৌ এছ এছ চি চি টিৰ নিউ ভেকেঞ্চি আহিব গৈ আছে আপোনালোকৰ অক্টোবৰ নৱেম্বৰ মাহত মানে ফৰ্ম এপ্লাই হ'ব বুলি কোৱা শুনি আছিলোঁ গতিকে যিসকলৰ নম্বৰ কম আছে তেখেতসকলে এনে বহি নাথাকিব এতিয়াৰ পৰা প্ৰিপেৰেশ্যনটো ভালকৈ চলাওক ত' নিশ্চয় ছাকচেছ হ'ব গতিকে আকৌ যদি ওলাইছে আছে বহুত ভাল খবৰ ভেকেঞ্চি ওলাই আছে এতিয়া চাকৰিটো ল'ব ল'ব পাৰিব নোৱাৰি সেইটো আপোনালোকৰ হাতত আছে গতিকে এতিয়াৰ পৰা প্ৰিপেৰেশ্যন কৰি থাকক নম্বৰ কম পোৱাবিলাকে বা যিসকল নতুনকৈ বয়স হৈ আছে তেখেতলোকে নতুনকৈ প্ৰিপেৰেশ্যন কৰক ত' কিছুমানে মোক প্ৰিপেৰেচন কৰা আইডিয়াত খুজি থাকে মই যিহেতু ভিডিঅ' আপলোড কৰাই আছে আপোনালোকে ডিছক্ৰিপশ্যনত গৈ পিনে চাব পাৰিব মই কেনেকৈ পঢ়িব লাগে তাৰ বিষয়ে দিছিলোঁ বা আপোনালোকৰ নিজৰ ইচ্ছামতেও পঢ়িব পাৰে মই যে দিয়া ভিত চাব লাগিব সেইটো কথা নাই নিজৰ নিজৰ আইটেমতে পঢ়িব লাগে বাছ তেনেকৈ পঢ়ি পিনে যাতে এক্সামটো ক্লিয়াৰ কৰক কারণ এবার ইমান কম অফ গেছে আর এক্সেপ্ট পৰা না মানে ইমান কম কার্ড কেন গেছে গতি খুব খুব ভাল কথা অফ কম গেছে লালী চাকরি লাগে গতি যখন ভাল নম্বর পাইছে তাদের প্রিপেশন গোটাক চলাই থাকক আর যদি কিনা জানি থাকে তাহলে নিশ্চয় কমেন্ট করব মই কমেন্ট যদি ইম্পর্টেন্ট হয় তার কমেন্টের রিপ্লাই দিবলৈ নিশ্চয় চেষ্টা করম সো এসে ঘুরু ইনফরমেশন যদি ভিডিওটি ভাল পোৱা লাইক কমেন্ট শেয়ার করব না ধন্যবাদ জয়